আৰু মই বনাম ছাগলী মাংস একদম থলুৱা পদ্ধতিৰে আজিৰ মেইন ইনগ্ৰেডিয়েন্টছটো হৈছে এয়া নৰসিংহ পাত অলৰেডি চিঙি আনিলো আৰু এয়া অমিতা নৰসিংহ পাতেৰে মই বহুত আগতে শ্বেয়াৰ কৰিছিলো এবাৰ কিন্তু আজি অকণমান বেলেগ ধৰণে বনাই আছো আগৰটো বেলেগ হয় আজিৰটো অকণমান বেলেগ হয় যিমান মেৰিনেট কৰি ৰখা হয় ইমান ভাল হয় মিক্সিত আদা নহৰু গুড়ি কৰি লৈছোঁ নহৰু বেছিকৈ দিছোঁ আদা নহৰু খুন্দি লোৱা আদা নহৰুখিনি মিক্সিত মিহিকৈ গুড়ি কৰিছোঁ কাৰণ তেতিয়া গ্ৰেভিটো ধুনীয়া হয় এতিয়া আৰু মেৰিনেট কৰোঁতে অকণমান দিম অকণমান পিছত দিবলৈ ৰাখি দিম হালধি নিমখ জিৰাৰ গুড়ি ধনিয়া গুড়ি জিৰাতকৈ ধনিয়াটো অকণমান বেছিকৈ কাশ্মীৰী মিৰ্চ কালাৰৰ কাৰণে মিঠাতেল আলু আলু এইকেইটা সৰু কাৰণে গোটাকৈ দি দিছোঁ আৰু এইটো দুফাল কৰি দিম আসামিজ ষ্টাইল মাটন কাৰী বনালে তাত যদি আলু নাথাকে ইনকমপ্লিট হয় জলকীয়া অকণমান নেমু ৰসটো দিব পাহৰি থাকিলোঁ অথনি দিবই দিছিলে এইখিনি 2 ঘণ্টাৰ পৰা 3 ঘণ্টালৈ মেৰিনেট কৰি ৰাখি থ'ম এইখিনি মই মেৰিনেট কৰি ৰাখিলোঁ আৰু এইখিনি গোটেই মছলা যি ব্যৱহাৰ কৰিম ছাগলী মাংসটো গৰম হ'লেও অমিতা খালে আমাৰ পেটৰ কাৰণে ভাল হয় কাৰণে অমিতাৰ লগত এনেও ছাগলী মাংস বহুত ধুনীয়াকৈ যায় আৰু নৰসিংহ পাতেৰে যদি খোৱা নাই ট্ৰাই কৰি চাব পাৰে চ' বলক বনাম আৰু মই আজি কুকাৰত বনাম বহুত সোনকালেও হৈছে কুকাৰত বনালে আৰু আজিৰ আসামিজ ষ্টাইল মাটন কাৰীখন বনাবৰ কাৰণে মই প্ৰেষ্টিজৰ এই ফ্লিপ অন প্ৰেছাৰ কুকাৰটো ব্যৱহাৰ কৰি আছোঁ কাৰণ ইয়াত বহুত ইজিলি জলদি হৈ যায় বেছি টাইমো নালাগে আৰু কষ্টও নহয় বাচনো বেছি লেতেৰা নহয় নহ'লে কেৰাহীত আকৌ এক্সট্ৰাকৈ বনাই আকৌ কুকাৰত দিবগৈ লাগে প্ৰথমতে মিঠাতেলখিনি গৰম কৰি লৈ ইয়াত শুকান জলকীয়া তেজপাত আৰু মছলা নিজৰ সোৱাদ অনুসৰি দিব পাৰে কিন্তু মই এনেও মিনিমেল মছলাই ভাল পাওঁ আৰু মেৰিনেট কৰোঁতে পিঁয়াজ দিছিলোঁ হ'লেও এতিয়া তেলত আকৌ অকণমান পিঁয়াজ দি ভাজি লৈছোঁ আৰু পিঁয়াজখিনি যেতিয়া গ'ল্ডেন ব্ৰাউন হৈ গৈছে ইয়াত দি দিছোঁ মেৰিনেট কৰি ৰখা মাংসখিনি মাংসখিনি বেছি সময় মেৰিনেট কৰা নহ'লেই যিমান ৰাখিব পাৰি সিমান ভাল হয় কাৰণ ছাগলী মাংস মেৰিনেটটোৰ ওপৰতে বহুত ডিপেণ্ড কৰে আৰু মাংসখিনি এতিয়া ভাজি ভাজি ইয়াৰ পৰা যিটো অইল এটা ৰিলিজ কৰে যে সেই অইলটো ৰিলিজ কৰালৈ ভাজি ল'ম এতিয়া মাংসখিনি একেবাৰে শ্ল' কুক কৰিম সেইকাৰণে গেছটো ল' টু মিডিয়াম ফ্লেমত ৰাখি থৈছোঁ আৰু এই প্ৰেছাৰ কুকাৰটোৰ লগত এটা টাফেণ্ড গ্লাছ লিডো আহে আৰু ইয়াৰ তলৰ বটমটো 3-ply বটম হয় সেইকাৰণে মাংসখিনি ভাজিলে যিমান যি হ'লেও লাগি নধৰে তলত অকণমানো শুকান কেৰাহী এখনত ডালচেনি লং ইলাইচি আৰু জালুক এইখিনি শুকানকৈ গৰম কৰি ল'ম ইলাইচি মোৰ লগত ডাঙৰ ইলাইচিও আছে কাৰণে এইটোহে দিছোঁ সৰু ইলাইচিটো দিব পাৰে কিন্তু ডাঙৰ ইলাইচিৰ ফ্লেভাৰটো মোৰ বেছি ভাল লাগে আৰু এইটো হৈছে জাইফল ছাগলী মাংসত অকণমান দি দিলে ভাল লাগে গোটেইটো দিলে কিন্তু বহুত বেছি হ'ব ইমানকণমানেই দিয়ে জাইফলটো চিনি পাই চাগে জেইথল বুলি কয় নেকি ডাঙৰ ইলাইচিটো ইয়াতকৈ বেছি গুড়ি নকৰোঁ ইয়াৰ পৰাই বহুত ধুনীয়া ফ্লেভাৰ ওলায় ৰাখি দিছোঁ আৰু এইফালে মাংসখিনি ভাজি ভাজি মাংসৰ পৰা তেল ওলাই গৈছে মানে মাংসখিনি ধুনীয়াকৈ ভাজ খাইছে অমিতাকেইডোখৰ ডাঙৰকৈয়ে দিছোঁ এতিয়া দিছোঁ গুড়ি কৰি লোৱা মছলাখিনি আৰু আদা নহৰু খুন্দি লোৱা অকণমান ৰাখি থৈছিলোঁ যে সেইখিনি মই পিছত আদা নহৰু অকণমান এনেদৰে দি দিলে ভাল পাওঁ আৰু নেপালী কাটন ছাগলী মাংসটো মোৰ বেছি ভাল লাগে এনেকুৱাবোৰতকৈ কিন্তু নেপালী কাটন নাপালোঁ আৰু এই টাউনত যাবলৈ সময়ো নাই নৰসিংহ পাত অকলেই কোমলীয়াখিনি যে সেই কোমলীয়াখিনিহে দিম এই তলৰখিনি বেলেগকৈ চব্জি বনামগৈ সেইখিনি ৰাতিলৈ বনাম ৰাখি থৈ দিম অকল কোমলীয়াখিনিয়ে ভাল লাগে আৰু ধুনীয়াকৈ গলিও যায় আৰু অমিতাটো 1 মিনিটমান সময়ে ভাজিছোঁ অমিতাটো একেবাৰে সিজিবও নাই দিয়া কাৰণ পানী দিবলৈ বাকী আছে আৰু এই মাংসটোত অমিতাটো ভাঙি গ'লে কিন্তু বেয়া লাগে আৰু এতিয়া নৰসিংহ পাতখিনি দি এইখিনি অকণমান সময় ভাজি ল'ম কাৰণ নৰসিংহ পাতত অকণমান পানী আছিলে সেইখিনি ভাজি যাতে মছলাখিনিৰ লগত ভালদৰে মিক্স হৈ যায়
কি ধুনিয়া গন্ধ আহিছে নরসিংহ পাতখিনি দিয়াৰ পিছত বহুত বেছি কিন্তু হৈ গলে বেয়া লাগিব এটো যেটো রেসিপি হয় নরসিংহ পাতৰে ছাগলী মাংস বনোৱাটো সাউথৰ ফালে খুব চলে এটো নরসিংহ পাতখিনি অকমান সময় ভাজি লোৱাৰ পিছত ইয়া দিছো গৰম পানী আৰু ঠাণ্ডা পানী ব্যৱহাৰ কৰিলে খালি মাংসখিনি হেৰেকা টাইপৰ হৈ যায় কানিছো গৰম পানী আৰু অকমান গৰম মছলা অথনি যে গুড়ি কৰি লৈছিলে সেই গৰম মছলাখিনি আৰু যেতিয়াই মোৰ কুইক কিবা ৰেচিপি বনাবলগীয়া থাকে তেতিয়া মোৰ ট্ৰাষ্টেড কুকিং পাৰ্টনাৰ প্ৰেষ্টিজ ইউজ কৰোঁ মই কাৰণ এইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট ষ্টিলেছ কণ্ট্ৰল প্ৰেছাৰ কুকাৰ হয় এইটো এটা ইনোভেটিভ লিডৰ লগত আহে আৰু এই লিডটোত আমি যেতিয়া প্ৰেছাৰ কুকাৰত পানী বেছি হ'লে পানীখিনি ছিটিকি চাৰিওফালে লেতেৰা হৈ যায় আৰু আমাৰ গেছটো লেতেৰা হৈ যাব নেকি বুলি আমাৰ টেনচন লাগে কিন্তু এইটোত হুইচেল যেতিয়া মাৰিব এই লিডখনতে পানীখিনি থাকি যায় সেইকাৰণে ষ্টিলেছ কণ্ট্ৰল বুলি কয় আৰু এইটো ইণ্ডিয়াৰ ফাৰ্ষ্ট হয় আৰু এই প্ৰেছাৰ কুকাৰটোৰ ভিতৰৰ টেম্পাৰেচাৰটো যেতিয়া বহুত বেছি হাই হৈ থাকে তেতিয়া এই লাল বাটনটো ওপৰলৈ উঠি আহে আৰু ছাইডৰ সেই বাটনটোৰ পৰা এক্সট্ৰা যদি এয়াৰ থাকে সেইখিনি উলিয়াবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি লাষ্টত ওপৰতে দিছো কেঁচা আদা আদাৰ ফ্লেভাৰটো ভাল লাগে মেৰিনেট কৰোঁতে নিমখ দিছিলোঁ কিন্তু কম হ'ল আৰু অকণমান দি দিছোগৈ লাষ্টত আৰু এয়া মোৰ মাটন কাৰী ৰেডি গোন্ধটো বহুত ধুনীয়া আহিছে থাকিলে বহুত বেছি কিবা কিবি নহ'লেও হৈ যায় আলু আৰু কাঁচকল এটাও পিটিকা কৰি ল'ম তাৰ কাৰণে শুকান জলকীয়া পুৰি লৈছোঁ নিমখ বইল আলু কাঁচকল কাঁচকলৰ পিটিকা খাই বহুত ভাল পাওঁ কেলৈ জানো মান ধনিয়া কেঁচা মিঠাতেল ভোট জলকীয়া আচাৰৰ তেল আৰু এয়া মোৰ বাৰীৰ প্ৰথম বেঙেনা হৈছে মোৰ আজিৰ খুব কম সময়ৰ ভিতৰতে বনোৱা থালিখন এয়া প্ৰেষ্টিজৰ প্ৰেছাৰ কুকাৰটোত বনোৱা মাটন কাৰী নৰসিংহ পাতৰ অমিতাৰে মই আগতেও বনাইছোঁ এনেকৈ এবাৰহে বনাইছোঁ খালি দেই ইউটিউবৰ কাৰণে এনেই নৰ্মেলি আমি বনাই খাওঁৱেই এনেকৈ চিম্পলকৈ থলুৱা পদ্ধতি হয় এনেকৈ ভাল লাগে খাই আৰু এয়া চালাদ বাৰীৰ কণবিলাহী বাৰীৰ বেঙেনা ফ্ৰাই এয়া ফাৰ্ষ্ট মোৰ বাৰীৰ বেঙেনা ভাত তাৰপিছত লাচৰ মানে বইলটোক আমাৰ মিচিঙত লাচৰ বুলি কয় আৰু এয়া কাচকল আৰু আলুৰ পিটিকা মাংসটো বহুত ধুনীয়াকৈ ছফ্ট হৈছে আৰু এটুকুৰা নেমু নেমুটো পাহৰি গৈছিলোঁ ছাগলী মাংসত নেমু অকণমান চেপিলেহে ভাল লাগে মানে যিকোনো মাংসত নেমু নোহোৱাকৈ মই বেয়া পাওঁ যিমান ঠাণ্ডা হৈ আহিছে সিমান টেষ্টি হৈ আহিছে মজা লাগিছে
আজিৰ থালিখনত মানে মোৰ গোটেই ফেভৰেট বস্তুৱে আছে লাচৰ ফালে বিতুপন আহি লগে লগে খোৱাত লাগি গৈছে তাক মই এখন ভোক লাগি আছে বহুত ভোক লাগি গৈছিলে নেকি আজি ফাষ্ট বনাই লাগে দেই খানা প্ৰেছাৰ কুকাৰটোত মানে মাংসটো বহুত জলদি হৈ যায় আৰু প্ৰেষ্টিজৰ হয় প্ৰেছাৰ কুকাৰটো নতুনকৈ যে কিনিছো দেখুৱাইছিলো আৰু প্ৰেছাৰ কুকাৰটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিম যদি কোনোবাই কিনিব বিচাৰে বহুত ভাল হয় আৰু ছেফটি মেজাৰমেণ্টত মানে বহুত ভাল হয় টেষ্টটো মজা আছে মাংস টেষ্ট কেৰাহীত বনালে যেনেকুৱা হয় চেমেই আছে চাগে মানে প্ৰেছাৰ কুকাৰটো ন কেৰাহীত ভাজিলে যেনেকে ভাজে যে তেনেকেই ভাজিছো জাষ্ট লাষ্টত এটা চিটি মৰাই দিছো আৰু ঢাকনি এখনো থাকে লিড এখন আৰু এয়া মোৰ মাংসটো পুৰা ধুনীয়া হৈ গৈছে মাংসটো পুৰা ধুনীয়া সফট হৈ গৈছে মই ঠাণ্ডা হলে ভাল পাওঁ বুলি কেনেকে ভাল পায় ছাগলী মাংস কমেণ্ট কৰিব